নমস্কাৰ কি খবৰ সকলোৰে খবৰটো সবৰে ভাল হ'ব দিয়ক সনৰ পূজাৰ বতৰ আৰু আজি নৱমীৰ বহুত বহুত শুভেচ্ছা আৰু মই সেই হস্পিটেলৰ পৰা আহি এতিয়া পূজা চাব যাব ওলাইছোঁ আৰু একদম অৱস্থা বেয়া চকুটোকো সোমাই গৈছে মানে দিনটোৱে আকৌ নাখাই নবই একদম অৱস্থা বেয়া তো সেইবোৰ বাৰু ভিডিঅ'টো চালে গম পাব এতিয়া পূজা যাব ওলাইছোঁ বেয়া দেখা হয় পূজা নাচামনে আৰু আৰু সব ওলাইছে গাড়ী চাড়ী আহি ৰেডি আৰু মই যাম আৰু গোটেইবোৰ দেখুৱাই থাকিম চাই থাকিব ভিডিঅ'টো শেষলৈকে মোক বেয়া দেখা হ'লেও ভিডিঅ'টো কিন্তু ভাল লাগিব চাই থাকিব দেই এখন টেম্পো ফুল গাইছ আৰু এখন টেম্পোত আমি গোটেই মহা উঠিম আৰু বাকীকেইটা আৰু আমাৰ মাহঁত সিফালে ৰখি আছে গাড়ী আহক গাইছ হা আহি পালে আৰু আমি বহি দিলোঁ গাড়ীত মানে আমি ঘৰৰ পৰা এখনত উঠিব লগা হ'ল আৰু নিজৰ আলিজা আগৰ টেম্পুখনতে উঠিব লগা হ'ল কিন্তু আমি তাতে লগ হ'ম আৰু একেলগেই পূজা চাম আৰু আমি আমাৰ গোটেই পৰিয়াল আমাৰ এখন গাড়ীত আৰু নিজৰ হাত এখন গাড়ীত আমি মানে একেলগে আহিছোঁ কিন্তু গাড়ী বেলেগ বেলেগকৈ আহিলোঁ তাৰপিছত একেলগে পূজা চাম আৰু তাৰপিছত মানে ইয়াতে পূৰা জাম লাগিছে যাব পাৰোঁনে নাই ঠিক নাই চাৰিআলিত ইয়াতে সেৱা সেৱা কৰি লৈ যদি যাব পাৰোঁ পিছত যাম আৰু আৰু আমি গোটেই মুখা ৰখি আছোঁ এতিয়া ইয়াত বেজাৰ চকতে ফচি দিলোঁ জামত আৰু এয়া চাওকচোন মানে মানুহ যাব ঠাই নোহোৱা হৈছে নাজানো কেতিয়া আজি চাৰিআলি গৈ পাম তাৰপৰা আহি কেতিয়া বেজাৰত চাম মানে নাজানো আৰু দিয়ক গাড়ী এখন বোলে কিবা বেয়া হৈছে সেইবাবে বহুত বেছি জাম হৈছে এনে বাৰু পূজা বুলিতো জাম হয়েই কিন্তু ট্ৰাক নে কি এখন বেয়া হৈছে সেইবাবে আৰু বেছি জাম হৈ গৈছে তথাপিও আমি ৰখি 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 হ'লেও মানে যামেই আজি যেনেকৈ নহওক চামেই আৰু এয়া গাড়ীবোৰ ৰখি আছে আমি যেনে তেনে চাৰিআলি পাম আৰু পোৱাৰ পথত গ'লো চাৰিআলি আৰু ইয়াত ৰখিছোঁ মানে নিজৰ হাত আহি পোৱা নাই আহি পাইছে কিন্তু ক'ত আছে সিহঁতে আহি আমাক লগ কৰিব আৰু একেলগে যাম আৰু খোজকাঢ়ি কাঢ়ি তো দুখন পূজাথলী যিহেতু ইয়াতে তো আপোনালোককো দেখুৱাম আৰু আমিও চাম নেকি পাই গ'লো আৰু এতিয়া আমি গৈ আছোঁ অকলে মানে আমি চাৰিটা একলে বাবুহঁতে আমাৰ পিছত আছে বডিগাৰ্ড হয় একলাই নহয় গাইছ নহয় পিছে পিছে আহি আছে হ'লেও ইতান বৰ্তমান আৰু আমি এতিয়া মানে অকণমান ফুৰিম গাইছ আমাৰ সেই নাই লাগি সেই খুব নাই আৰু চবে পূৰা ষ্টাইল চিষ্টাইল কৰি আহিছে পূজা দিয়কচোন আৰু পূজাত পূৰা ষ্টাইল নকৰিব তো বলক আৰু ইয়াতে সেৱা কৰি ল'লোঁ আৰু এতিয়া গৈ আছোঁ কলেজৰ কাষৰ পূজাখনত তাতে লগ পাম বহুতকে বহুতক বহুত চিনাকী মানুহ লগ পাম তো চবকে মাত চাত দিম চাই থাকিব ভিডিঅ'টো দেখুৱাম সিহঁতক যাক লগ পাওঁ তো ব'লক আৰু গাইজ আমি চেকেণ্ড মণ্ডপত যাই থাকোঁতে লগ পালোঁ আমাৰ গোটেই বীৰাংগনা গ্ৰুপটো কি ওলাইছে পূজাৰ ধান্দাতে কি ওলাইছে দিয়া নাই আৰু লগ চগ পাই কিনে মানে এতে সেৱা সেৱা কৰি গৈছিল আকৌ আমাৰ লগত ঘূৰি আহিল হাঁহি আহি যি তি কথা কৈ আহি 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 কেতিয়া মন্দিৰ মানে ছেকেণ্ড মণ্ডপখন পালোঁ গমেই নাপালোঁ আৰু ভিতৰত গৈ দেখুৱাই আছোঁ ৰ'ব ঘূৰি আহোঁতে ৰাইজ দোকানবোৰ যিহেতু ৰাস্তাৰ কাষতে এইবোৰ দোকান বহিছিল তো তাতে অকণমান বস্তু চালোঁ পূজাৰ বতৰত এইবোৰ আৰু চোৱাৰ সম্ভৱ নহয় তথাপিও চালোঁ দিয়ক আৰু গৈ সেৱা কৰি
আহো তার পাছত হাম লম আৰু যাম আৰু সাৰে এটা আৰু এখন হৈছে বেজাৰ মিনি ষ্টেডিয়ামত হোৱা পূজা এবাৰ নতুনকৈ এবাৰ মানে ফাৰ্ষ্ট টাইম হৈছে আৰু ইয়াতে হৈছে মানৱ প্ৰতিমা প্ৰদৰ্শন ভিতৰত গৈ আপোনালোককো দেখুৱাম যদি আমিও চাব পাওঁ তো বহুত বেছিয়ে ধুনীয়া হৈছে এইখন পূজা বলো ভিতৰলৈ যাওঁ আৰু চাওঁ আৰু ইয়াতে মানৱ প্ৰতিমা প্ৰদৰ্শন হৈছে তো আপোনালোকক অকণমান দেখুৱাই দিওঁ বুলি ভাবিছোঁ এতিয়া অকণমান দোকানৰ ফালে আহিছোঁ এয়া কিতাপবোৰ ধুনীয়াকৈ থোৱা আছে তো চাই আছোঁ কিবা ভাল কিতাপ পালে লৈ ল'ম ভাল ভাল কিতাপেই আছে বাৰু এইবোৰে খাই বৈ লৈ ঘৰমুৱা হ'লোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব দেই আজিলৈ বাই বাই।